নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সানমেলি চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই এয়া কেপচিকামৰ আচাৰ বনাম। ইয়াৰ মচলা হালধি, নিমখ, ঘৰত বনোৱা মিক্স আচাৰৰ মচলা, ধনিয়া গুড়ি, নহৰু, জিৰা গুড়ি, নিমখ আৰু গৰম মচলা, আৰু লাষ্টত অকণমান আদা দি দিম। এয়া এনেদৰে ভাজি আছোঁ। মই তেল অকণমান বেছিকৈ দিছোঁ, তেলটো খাবলৈ খুব সোৱাদ লাগে। তাত নহৰু দিয়া হৈছেতো। এয়া এতিয়া এই কৰ্ডবিলাক গৰম মচলা আৰু দাইলটো দি গেছটো হৈ গ'লে দুদিন পিছতে খাব পাৰিব।